Hey everyone, আজি মই আপোনালোকক দেখুৱাম কিদৰে আপোনালোকে বিভিন্ন ধৰণৰ মুভি ফ্ৰীতে ডাউনলোড কৰিব পাৰে যিকোনো ৰিজলিউচনত ইয়াৰ বাবে আপুনি কোনো প্ৰাইম সাবস্ক্রিপশনৰ প্ৰয়োজন নাই যিকোনো ৰিজলিউচনত যিকোনো মুভি আপুনি ডাউনলোড কৰিব ইয়াৰ বাবে আপোনালোকে ভিডিঅটো চাই থাকক পোন প্ৰথমে আপুনি আপোনাৰ মোবাইলৰ প্লে ষ্টোৰটো অন কৰি ল'ব ইয়াতে সার্চ কৰিব লাগিব টৰড্ৰয়েড বুলি টৰড্ৰয়েড সার্চ কৰাৰ পিছত এই এপটো আপুনি ইনষ্টল কৰি ল'ব মোৰ মোবাইলত যিহেতু এই এপটো প্ৰথমৰ পৰা ইনষ্টল আছিল গতিকে মই এপটো অপেন কৰি ল'ম এপটো অপেন কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব ইয়াতে আপুনি মুভিটোৰ নাম টাইপ কৰিব আৰু টৰেণ্ট টাইপত আপুনি ভিডিঅ' অপশ্যনটোত চিলেক্ট কৰি ল'ব চিলেক্ট কৰাৰ পিছত চাৰ্চ বাটনটোত ক্লিক কৰিব ইয়াৰ পিছত আপুনি মুভিটোৰ বিভিন্ন ধৰণৰ ৰিজলিউচন দেখা পাব আপোনাক যোনখন ভাল লাগে সেইখন আপুনি চিলেক্ট কৰি ডাউনলোড বাটনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ ডাউনলোড আৰম্ভ হ'ব গতিকে এনেধৰণে আপুনি বিভিন্ন ধৰণৰ যিকোনো মুভি ডাউনলোড কৰিব পাৰে ফ্ৰীতে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ